সৰু সৰু ব্যৱসায়ৰে আৰম্ভ হৈছিলে এটা ডাঙৰ সপোন ৰচাৰ আৰু সেই সপোন সমূহ যেন এতিয়া সুৰমাৰ হোৱাৰ পথত হয় দিঘলী পুখুৰীৰ পাৰত ব্যৱসায় আৰম্ভ কৰা সেই সকল লোকৰ কথা কব লৈছিলোঁ কিছুদিন পূৰ্বৰে পৰা আৰম্ভ হৈছিলে এই ব্যৱসায় আৰু প্ৰশাসনৰ অনুমতি সাপেক্ষে আৰম্ভ হৈছিলে সেই ব্যৱসায় কিন্তু দেখিব পোৱা গৈছে এতিয়া এটা সৰু অঘটনৰ পিছতেই সেই দিঘলী পুখুৰীৰ সেই ব্যৱসায়ীসকলৰ ভৱিষ্যৎ জীৱনলৈ আহি পৰিছে অনিশ্চয়তা কিয়নো কিদৰে আগবাঢ়িব এই ব্যৱসায় সেই ব্যৱসায়ীসকলৰ বিকল্প স্থান কি দিয়া হ'ব সেয়াৰ কোনো নাই কোনো প্ৰশাসনৰ হাতত উত্তৰ আৰু সেইসকল ক্ষুদ্ৰ ব্যৱসায়ীৰ ভিতৰত মোৰ হতে মানস আৰু মনীষা উপস্থিত আছে দুজনৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ প্ৰশাসনৰ এই ধৰণৰ সিদ্ধান্তই এওঁলোকক বিশেষকৈ আতংকিত কৰি তুলিছে কাৰণ যি আচলতে এপইচা দুপইচাকৈ তেখেতসকলে সংগ্ৰহ কৰিছিলে সেই পইচাৰে পৰিয়ালটো আৰম্ভ হৈছিলে কিন্তু দেখিব পোৱা গৈছে সেইসকলৰ মাজত এতিয়া হঠাৎ আহি পৰিছে এই ধৰণৰ বিপদ কি কোৱা এই গোটেই প্ৰশাসনৰ দিশটোক লৈ হয় হঠাৎ তেনেকৈ আমাক উঠাই দিয়াৰ কাৰণে বহুত প্ৰব্লেম হৈছে এতিয়া আমি দোকান খুলিব পৰা নাই আমাৰ লগতে বহুতকেইটা পৰিয়াল তাত জড়িত হৈ আছে 70-80টামান পৰিয়াল তাত আছে তো সকলোৰে বহুত বেছি প্ৰব্লেম হৈছে কাৰণ সকলোৱে দোকানখন সেইখন দোকানৰ পৰাই চলি আছে সৰু সৰুভাৱে সপোনলৈ চলি আছে ডাঙৰ সপোনলৈকে তো তেওঁলোকৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে আমাৰ কাৰণেও বহুত বেছি প্ৰব্লেম হৈছে আমাক যাতে বেলেগ ইয়াত নিদিলেও বেলেগ ক'ৰবাত জেগা এটা চাই দিয়ে চৰকাৰে সেইখিনিয়ে ৰিকুৱেষ্ট আৰু চৰকাৰলৈকে আমি যিখিনি দেখিছোঁ যে এইখিনি কথা হয়তো পূৰ্বেই আচলতে প্ৰশাসনে পূৰ্বানুমান কৰিব লাগিছিলে যে এনেকুৱা ধৰণৰ ঘটনা হোৱাৰ এটা সম্ভাৱনা নুই কৰিব নোৱাৰে তাৰ কাৰণে যিখিনি সাৱধানতা ল'ব লাগে সেইখিনি ব্যৱস্থাত থাকিব লাগিছিলে সেয়া কিন্তু কৰা হোৱা নাছিলে হয় আমি যিমানখিনি পাৰোঁ সিমানখিনি সাৱধান হৈয়ে চলিছোঁ কিন্তু দুৰ্ঘটনা হৈ যায় কেতিয়াবা হঠাৎ দুৰ্ঘটনা এটা হ'ল তাত যাতে আমাক জজ নকৰে আৰু মানে সৰু দুৰ্ঘটনাটোক লৈ মানে জজ কৰি আমাক তাৰ পৰা উঠাই নিদিয়ে যাতে মানে কিন্তু সেই দুৰ্ঘটনাটোৰ বিপৰীতে যদি চোৱা হয় সেইসকল লোক যিসকলে এটা ডাঙৰ সপোন লৈ তেখেতসকলে কৰ্মজীৱন আৰম্ভ কৰিছিল আমি যদি তোমালোকৰ কথাই চাবলৈ যাওঁ তেতিয়াহ'লে সেই সৰু ব্যৱসায় প্ৰতিষ্ঠানৰ এটা ভৱিষ্যত এটা পৰিকল্পনা ৰচি আৰম্ভ হৈছিলে সপোন কিন্তু সেই সপোনটো এতিয়া চুৰমাৰ হোৱাৰ দিশে আগবাঢ়িছে কিন্তু কেতিয়াও সপোন চুৰমাৰ নহয় ইয়াৰ বিকল্পৰূপে নিশ্চয় ৰাস্তা থাকিব হয় কেতিয়াও নহয় তেনেকৈ চুৰমাৰ কাৰণ যদিও চৰকাৰে আমাক এইখিনি সুবিধা কৰি দিয়ে তেনেহ'লে আমি বহুত বেছি সুখী হ'ম নহ'লে কিবা বেলেগ ৰাস্তাটো উলিয়াব লাগিব কি ভাবিছা এতিয়া যিহেতুকে এই মুহূৰ্তত আচলতে এদিন বা দুদিনত আচলতে এটা ভবা বিষয়ো নহয় যিধৰণে আচলতে কৰ্মসংস্থাপনটো আৰম্ভ কৰা সময়ছোৱাত বহুখিনি পৰিকল্পনা আগত লৈ আগবঢ়োৱা হয় ঠিক তেনেধৰণে এদিন দুদিনত এই সিদ্ধান্ত ল'ব নোৱাৰি তথাপি কি ক'ব পাৰে প্ৰশাসনলৈ আহ্বান কি ধৰণৰ থাকিব এতিয়া হয় প্ৰশাসনলৈ এইটোৱে আহ্বান থাকিব যাতে মানে নতুন নতুন ইমান সৰু সৰু ল'ৰা ওলাই আহিছে তাতে এতিয়া নতুন প্ৰজন্ম ওলাই আহিছে আৰু চব সকলো তাতে নিবনুৱা তো যিহেতু তেওঁলোকক চৰকাৰে চাওক আৰু প্ৰশাসনো মানে উৎসাহে দিয়ক যাতে নেক্সট টাইম তেনেকৈ ভুল যাতে নহয় শুধৰাই দিয়ক ভুল যদি কিবাটো আছেও আমাৰ যদি তাতে কিবা মানে অলপ হেৰিও হৈছে তো সেইখিনি আমাক শুধৰাই যাতে আৰু যাতে আগবাঢ়ি যাবলৈ উৎসাহে দিয়ক সেইটোকে বিচাৰে তোমালোকৰ যেতিয়া কৰ্ম আৰম্ভ হৈছিলে তেতিয়াও আমি সামাজিক মাধ্যমতেই হওক বা সংবাদ মাধ্যমত আমি যিখিনি বাতৰি পৰিৱেশন কৰিছিলোঁ তোমালোকক লৈ নতুন আৰু একাংশই উঠি অহাৰ কাৰণে এটা বাট দেখিছিলে যে তেওঁলোকে যদি পাৰে কিবা এটা কাম কৰিব আমি কিয় নোৱাৰিম সেই দিশেৰে আগবাঢ়িছিলে সেই যিটো আশা তোমালোকক দেখি যিটো আশাৰ ৰেঙনি এটা আজিৰ এই কৰ্মসংস্থাপনহীনতাৰ এই সময়ছোৱাত যাতে কৰ্মমুখী হোৱাৰ যিটো প্ৰেৰণা সেই প্ৰেৰণা লাভ কৰিব সক্ষম হৈছিলে তোমালোকৰ পৰা হয় হয় সেইটোৱে সেই সপোনটো যদি ভাঙি দিয়ে তেওঁলোকৰ যদি ওলাই আহিছে এতিয়া বৰ্তমান ওলাই আহিবৰ কাৰণে যদি কোনোবা ভাবিও আছে কাৰণ চাকৰিৰ পিছততো চবেই মানে চাকৰিটো নাপাব দিয়কচোন চবেই তো সেইটো কাৰণে যিখিনি ওলাই আহিম বুলি ভাবিছে তেওঁলোকক উৎসাহে দিয়ক যাতে এনেকুৱাবিলাক কাহিনী মানে এনেকুৱা টাইপৰ দেখাই মেলি যাতে তেওঁলোকৰ মনবিলাক নাভাঙে তো তেওঁলোকক উৎসাহ দি যাতে তেওঁলোকো ওলাই আহিব পাৰে আৰু সেইটোৱে সেই একেটা প্ৰশ্ন তোমাক মই সুধিব বিচাৰিছোঁ তোমালোকৰ সেই কৰ্মখিনি যিখিনি কৰ্ম দাঙি ধৰা হ'ল সেই দাঙি ধৰা কৰ্মখিনিক লৈ দেখিব পৰা গ'ল পৰৱৰ্তী সময়ছোৱাত বাকী জিলা কেইবাখনতো আমি দেখিব পালোঁ সেই অনুৰূপ ধৰণে তেখেতক এটা ব্যৱসায় কৰাৰ মন লাগিল যিটো ব্যৱসায় কৰাৰ মন অসমীয়া হিচাপে যিটো ব্যৱসায় কৰাৰ মন সেয়া কিন্তু সেয়া নৱপ্ৰজন্মৰ উঠি অহাসকলৰ কিন্তু নাছিলে আমি দেখিবলৈ পালোঁ যে তোমালোকৰ পৰা এটা বাট দেখিবলৈ পোৱা গ'ল কিন্তু সেই বাটটো যেন তোমালোকেই এতিয়া বাধাপ্ৰাপ্ত হ'ল হয় আমি বহুত বেছি দুখী সেইকাৰণে বহুত লোক আমাৰ কাৰণে ওলাই আহিছিলে আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁ কৈছিলে যে অসমীয়া ল'ৰা ছোৱালী ওলাই আহি কৰিব লাগে কাম তো ওলাই অহাৰ পাছত যদি সৰু ভুল এটাৰ কাৰণে আমাক তেনেকৈ উঠাই দিয়ে আমি বহুত বেছি দুখী হৈছোঁ আমাৰ লগতে আমাৰ গোটেই দীঘলী পুখুৰীখন মানে খালী হৈ গৈছে গোটেই তাত আন্ধাৰ হৈ গৈছে দোকান চব উঠাই দিয়াৰ কাৰণে বহুত বেছি দিগদাৰ হৈ গৈছে গোটেই ফেমিলিটোৰ কাৰণে মানে প্ৰত্যেকৰে এটা এটা ফেমিলি আছে চবেই কিবা নহয় কিবা এটা কৰি চলি আছে তো বিশেষকৈ দোকানকেইখন চলাই মেলি চলি আছে গোটেই পৰিয়ালবিলাক তো তেওঁলোকক উঠাই দিয়াৰ কাৰণে বহুত বেছি দিগদাৰ হৈছে সকলোৰে
কিবা নহয় কিবা এটা করার যেটু মন, সেই মনটুক আসলে আগুয়াই নিবলৈ এই ধরনের বিমুখ সরকারি ব্যবস্থাটোর ক্ষেত্রে যদি আহ্বান করা হয়, কি ধরনের আহ্বান করবা এটা যে এই গোটেই ব্যবস্থাটো আরো পুনের আগবাড়ি যাওয়ার ক্ষেত্রে আমাক যাতে আকৌ লাষ্ট চান্স এটা দিয়ে, যদিও আমাক তাত বহিবলৈ দিয়ে, লাষ্ট চান্স এটা দিয়ে, তেনেহলে আমি এতিয়া যিহেতু ভুল এটা হৈছে সৰুকৈ হ'লেও, তো আমি নেক্সট টাইম সাৱধান হৈছোঁ সকলোৰে, মানে আমাৰ তাত সকলোৰে এইটো চিলিণ্ডাৰটো কি আছিলে, সেইটো ফায়াৰ এক্সটেনশ্যনটো ৰখা হৈছে সকলোৰে দোকানে দোকানে, আৰু এইটো কমাৰ্চিয়েল চিলিণ্ডাৰ আছে আমাৰ, বহুত সাৱধান হৈছে, যিসকলৰ নাই তেওঁলোকে নতুনকৈ লৈছে এতিয়া আমাৰ এই দুৰ্ঘটনাটোৰ পৰা। তো সেইকাৰণে মই ৰিকুৱেষ্ট কৰিম যে আমাৰ যিখিনি সাৱধান হ'বলগীয়া আছিলে সবখিনি হৈছে, আমাৰ তাৰে ৰাইজ সজাগ হৈছে, আৰু যদি কিবা ভুল আছে তেওঁলোকে আমাক শুধৰাই দি মানে আৰু যাতে আগুৱাই দিয়ে, তাৰপৰা উঠাই দি মানে আমাক বুলিয়ে নহয় সকলোকে যাতে হতাশ কৰি নেপেলায়, সেইটোৱে ৰিকুৱেষ্ট আৰু সকলোলৈকে। আমি দেখিছোঁ যে সকলো উঠি অহা প্ৰজন্মৰ সেইসকল লোকেই তাত দেখিব পোৱা গৈছে, হয় সকলোখিনি অসমীয়া ল'ৰা ছোৱালী সকলো মিক্স আছে, অসমীয়া মুছলিম সকলো মিক্স আছে, সকলো মিক্স হৈ মানে আমাৰ ল'ৰা ছোৱালীখিনি কাম কৰি আছে তাতে, তো কাম কৰি থকা যদি তেনেকৈ মানে ভুল এটাৰ কাৰণে সকলোকে উঠাই দিলে সকলো হতাশ হৈ পৰিব, আৰু যিহেতু এতিয়াও চাকৰি বিচাৰাৰ সময় তেওঁলোকৰো নাই বা নাপাবও পাৰে তেওঁলোকে চাকৰি তেনেকৈ আমাৰ নিচিনাকৈ, তো চাকৰিৰ পিছত দৌৰি দৌৰি আকৌ হতাশ হৈ মানে ঘৰত বহাতকৈ আমাক তেনেকৈ উঠাই নিদিয়ে, যাতে বহুত সাহস লৈ মানুহ এজন ওলাই আহে, তো এনেকৈ যদি মানে সাহসটো ভাঙি দিয়া হয় পটককৈ, তো নেক্সট টাইম উঠিবলৈ বহুতে সাহস নকৰে, তো মই সেইটোৱে ৰিকুৱেষ্ট কৰিম এনেকৈ যাতে আমাক হাৰি যাবলগীয়া নকৰে, আৰু যাতে উৎসাহে দিয়ে আমাক, যাতে মানে মাফ কৰি দিয়ে আৰু, লাষ্ট চান্স এটা দি দিয়ে। আমি নাই হোৱা কিন্তু আমাৰ লগতে বহুতখিনি ল'ৰা ছোৱালী ওলাই আহিছিলে, এতিয়া নতুন নতুনকৈ বহুত দোকান আহিছে, তেওঁলোকে বহুতখিনি হতাশ হৈছে, দোকানখন নহ'লে কেনেকৈ চলিম আমি, কেনেকৈ কি কৰিম, এইটো কৈ আছে সকলোৱে, তো আমি সেইটোৱে ক'ম, তেওঁলোককতো একো ক'ব নোৱাৰোঁ কাৰণ চৰকাৰলৈ ৰিকুৱেষ্ট আছে এইটো তেওঁলোকক হতাশ নকৰে, যাতে আমিও ভাবিবলগীয়া হৈছে এতিয়া কি কৰিম কি নকৰিম, কাৰণ চৰকাৰৰ ইমানখিনি ডাঙৰ ডিচিশ্যন এটাত আমি হাত দিব নোৱাৰোঁ তেনেকৈ, আমি সেইটোৱে ৰিকুৱেষ্ট কৰিব পাৰোঁ আৰু তেনেকুৱা যাতে একো নকৰে, কাৰণ বহুতখিনি পৰিয়াল তাৰ পৰাই চলি আছে, দুশ্চিন্তাই চানি ধৰিছে, আমি যদি চাওঁ যে দুশ্চিন্তাই চানি ধৰিছে সেইসমূহ পৰিয়ালত, কাৰণ কি কৰিব তেওঁলোকে, আৰু যদি চোৱা হয় যিকেইখন ব্যৱসায় প্ৰতিষ্ঠান নতুনকৈ নিৰ্মাণ কৰিছিলে সেই কাৰোবাৰ পৰা ধাৰ লৈছিলে, কাৰোবাৰ লোন লৈছিলে, তেনেভাৱেই আচলতে আৰম্ভ হৈছিলে, গতিকে সেইসমূহ যদি আজি বা কালি যদি দোকানখন খুলিব নোৱাৰে এই মাহৰ ইনষ্টলমেণ্ট তেখেতসকলে বেংকত কিদৰে পৰিশোধ কৰিব, সেয়াও কিন্তু মূৰত এটা ডাঙৰ ভাৰ, আৰু যিসকলে আছে তাত ব্যৱসায় কৰা আমি বহুতজনৰ লগত কথা পাতিছোঁ, তোমালোকে নিশ্চয় ভাড়া ঘৰত আছা, হয় হয় আমিও ৰেণ্টত আছোঁ, আৰু সেইটোৱে আৰু অসমীয়া আৰু অসমৰে দীঘলীপুখুৰী, আৰু মানে চাব লাগে আৰু চৰকাৰে চাওক চকু মেলি আৰু অসমীয়াখিনিক ছাপৰ্ট কৰিব লাগে আৰু সেইটোৱে, কিন্তু এই অসমীয়াখিনিক ছাপৰ্ট কৰে আমি এজনে আনজনক ধৰি ৰখাৰ ক্ষেত্ৰত, আপুনি উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰীগৰাকীও নিজে কৈছে যে মুখ্যমন্ত্ৰীগৰাকীও আত্মনিৰ্ভৰশীলতাৰ কথা কোৱা হৈছে, আত্মনিৰ্ভৰশীলতাৰে মানুহে কি ধৰণে আগবাঢ়িব যদি এই ধৰণৰ কাম কাজৰ ক্ষেত্ৰতে যদি চৰকাৰী সুৰুঙাৰ মাজতে তেখেতসকলে যদি বন্দী হ'ব লগা হয়, তেখেতসকলে এই ধৰণৰ আগবাঢ়ি দুখোজ আগুৱাই যদি একোজ পিছুৱাব লগা হয় তেতিয়াহ'লে ভৱিষ্যত কিদৰে আগবাঢ়িব, হয় এবাৰ অলপমান সাহস দি যদি আগুৱাই লৈ যোৱাৰ পিছত আকৌ সাহসটো ভাঙি দিয়ে তেওঁলোকে বেছিকৈ হতাশ হৈ পৰে, যেতিয়া এতিয়া যেনেকৈ হৈ আছে দীঘলীপুখুৰীত তেওঁলোকক আগুৱাই দিয়া হ'ল মুখ্যমন্ত্ৰী ডাঙৰে কৈ মানে বহুতখিনি আগুৱাই দিলে সৰু ল'ৰা ছোৱালীখিনি, তো এতিয়া যদি এনেকুৱা ধৰণৰ প্ৰব্লেমে আহি যায় সন্মুখত তেনেহ'লে আৰু বেছি হতাশ হৈ যাব সকলো, যেনেকৈ আপুনি ক'লে এতিয়া বহুতে লোন লৈ আছে, বেংকৰ ধাৰ মাৰিব নোৱাৰিব, তেনেকৈ দোকান বন্ধ হৈ গ'লে, তো তেনেকুৱা প্ৰব্লেম বহুতৰ আহি যাব, তো চব হতাশ হৈ গ'লে একো ৰাস্তা বিচাৰি নাপাব, তো তেনেকুৱা যাতে নকৰে আৰু, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ, আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ প্ৰেৰণা আৰু এই বাৰ্তাৰে আমি আচলতে আগবাঢ়িব বিচাৰিছোঁ, এইসকল যিসকল উঠি অহা লোক যিসকলে আচলতে কৰ্মমুখে আগবাঢ়িছিলে, যি আচলতে কৰ্মবিমুখতাৰ যিখন সমাজত দেখিব পোৱা গৈছে, একাংশই এতিয়া কৰ্ম আত্মনিৰ্ভৰশীলতাৰ উদ্দেশ্যে তেখেতসকলে নিজকে স্বাৱলম্বী হোৱাৰ যি পাঠ দেখুৱাইছিলে সেইসকলৰ মাজত আহি পৰিছে এতিয়া বাধা, আৰু সেইসকলে কিদৰে আগবাঢ়িব, কাৰণ যিহেতু গোটেই বিষয়টো চৰকাৰী ব্যৱস্থাৰ মাজতে তেখেতসকলক অনুমতি সাপেক্ষে তাত স্থান দিয়া হৈছিলে, কিন্তু পূৰ্বানুমান অনুসৰি সেইসমূহ স্থানত যিধৰণৰ সুৰক্ষিত বা যিখিনি স্থান ল'ব লাগিছিলে প্ৰশাসনে লোৱা নাছিলে, সেয়া কিন্তু ভুল, এইসকল ক্ষুদ্ৰ ব্যৱসায় বা উঠি অহা ব্যৱসায়ীৰ নহয়, সেই কিন্তু ভুল প্ৰশাসনৰ চৰকাৰী ব্যৱস্থাৰ, কিন্তু প্ৰশ্ন হৈছে যে সেই প্ৰশাসনৰ ব্যৱস্থাৰ ভুলৰ বাবে এওঁলোক আজি বঞ্চিত হ'ব নেকি, এওঁলোক আজি বাধাপ্ৰাপ্ত হ'ব নেকি, এওঁলোকে যিখিনি সপোন লৈ ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে বৃহৎ এটা সপোন লৈ আগবাঢ়িছিলে, সেই বাধাসমূহ থমকি ৰ'ব নেকি, তাক লৈ উঠিছে বহুখিনি প্ৰশ্ন, নিশ্চিতভাৱে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত সমাধানৰ সূত্ৰ উলিয়াব, এই
যিসকল উঠি অহা যিসকল ক্ষুদ্ৰ ব্যৱসায়ী সেইসকলক আকৌ নতুন মন লৈ কাম কৰাৰ উৎসাহ দিব যোগাব নিশ্চিতভাৱে সেয়াও দেখিবলৈ পোৱা যাব। কিন্তু এয়া এই মুহূৰ্তত গোটেই পৰিৱেশটো যদি চোৱা হয় বহু পৰিয়ালত প্ৰায় অৰ্ধ শতাধিক সেই পৰিয়ালসমূহত এতিয়া হাহাকাৰ লাগিছে। তেওঁলোকে কি কৰিব, তেওঁলোকে আৰম্ভ কৰা ক্ষুদ্ৰ ব্যৱসায়খনৰ সেই যি প্ৰতিষ্ঠানসমূহ গঢ়া যিখিনি তেখেতসকলৰ বেংকৰ লোন তেখেতসকলে কিদৰে পৰিশোধ কৰিব, ধাৰ কৰি অনা টকাখিনি তেখেতসকলে কিদৰে উভতাব, এই সকলোবোৰ এতিয়া বিবিধ প্ৰশ্নৰে ভৰি পৰিছে সেইসকলৰ মন।